পাবলিক স্কুল বা সরলা বিড়লা মই না নাম হিসাবত কৈছো তাৰ লৰা ছোৱালীক খুদিলে হয়তো আকাশৰ নীলাটো স্কাই ব্লুটো তেওঁলোকেও দেখুৱাব পাৰিব কিন্তু দেখুৱাব পাৰিব মাক দেউতাক বা তেওঁলোকৰ নিজৰ হাতত এই মাক দেউতাকে মৰমেৰে তুলি দিয়া স্মাৰ্টফোনটোৰ জৰিয়তে নীলা ৰংটো বিচাৰি ল'ব স্ক্ৰীন ছেভাৰৰ মাজত আৰু এওঁলোকে নীলা ৰং বিচাৰিলে হলে সেউজীয়া গছ